এইটো আমি টানেল পালো। এইটো জেগাটো কি নাম? দলু বুলি কয়। এতিয়া আমি এনচি হিলছত সোমাম। One eternity later. মৰ্ণিং। আজি এটা লং ট্ৰিপলৈ গৈ আছোঁ। কৰিমগঞ্জ টু শিৱসাগৰ ভায়া হাফলং। দীঘলীয়া ট্ৰিপ। গতিকে ৰাতিপুৱা সোনকালে ওলালোঁ। বলক যাত্ৰাটো আৰম্ভ কৰোঁ। এতিয়া মই ষ্টাৰ্ট কৰিলোঁ। বলক। শিলচৰৰ পৰা মোৰ এজন সম্বন্ধীয় ভাইটি যাব, লগত তেওঁৰ পৰিবাৰো যাব। গতিকে আমি দুখন গাড়ী একেলগে ষ্টাৰ্ট কৰিম শিলচৰৰ পৰা। মই বৰ্তমান শিলচৰ গৈ আছোঁ। আমি শিলচৰ পাৰ হ'লোঁ। এয়া দলু বুলি কয়। এতিয়া আমি এনচি হিলছত সোমাম। এতিয়া মোৰ পিছত এখন গাড়ী গৈ আছে, এই আমাৰ ভাইটি গাড়ী। এইখন এটা এটিয়াছ, মোৰ আগত গৈ আছে। আমি দুখন গাড়ী এতিয়া মোৰ যোৰহাটলৈকে যাব। এইখন গাড়ী, মই শিৱসাগৰ যাম। ধুনীয়া প্ৰাকৃতিক দৃশ্য, চাৰিওফালে বাগান। মই এতিয়া ক্ৰছ কৰিছোঁ। এই চব কি ধুনীয়া দৃশ্য। Can't wait to start. You should call the police. Now I even can breathe. You love me and hate me, true me and false me, make me your shining star. Giving, receiving, changing, believing, only then we could start. Feel like that. Feel like that. Feel like that. Your arms around me and stay with me. Feel like that. Your arms and stay with me, baby. Feel like that. Your arms around me and stay with me. Feel like that. Your arms and stay with me, baby. এইটো হাফলং। এইটো হাফলং। এইটো নগাঁও যোৰহাট বাইপাছ। এইফালে গুৱাহাটী, এইফালে যোৰহাট শিৱসাগৰ। আমি এতিয়া শিৱসাগৰ গৈ আছোঁ। এতিয়া সময় হৈছে 5টা। Tomorrow. মৰ্ণিং। কালি ৰাতি টিয়কত থাকিলোঁ। এই টিয়কৰ পৰা মই এতিয়া শিৱসাগৰ ওলাইছোঁ।
ফাইনেলি গেলে কি আহি এতিয়া মই বেক টু গুৱাহাটী এতিয়া বাজিছে 2টা গতিকে আৰু 8-9 ঘণ্টা জাৰ্ণি আছে 2 hours later. এই ৰাতিপুৱাই ঠেকেৰাগুৰি ধৰমটোল এইখিনি ডাবৰ পানী খালোঁ লং জাৰ্ণিত ডাবৰ পানী খালে এনাৰ্জিটো পূৰা থাকে চাওক চবে গাড়ী ৰখাই ডাব খাব ৰৈ আছে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে